হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙলৈ আপোনাক সকলোকে স্বাগতম জনাইছোঁ। চাই আছে এইবিলাক হৈছে ডেণ্ড্ৰবিয়াম থাই ভেৰাইটি চিডলিং আছিলে। এইবিলাক এতিয়া মেচিউৰ হৈ গৈছে, কিছুমান ফুলিও গ'ল বা কিছুমান এতিয়া ফুলিব। কিন্তু চাওক কিমান ধুনীয়া ইয়াৰ প্লাণ্টছৰ চেহেৰা, কিমান ধুনীয়া হৈছে, হেল্ডি হ'বলৈ ধৰিছে। নতুন নতুন এইবিলাক শ্বুট বাঢ়ি হৈছে। চাওক ইয়াত মই কেনেকৈ ৰুইছোঁ সেই বিষয়ে আপোনালোকক কওঁ। একেবাৰে ইজি। ইয়াৰ মই ফাৰ্টিলাইজাৰ একো ইউজো কৰা নাই বা দিয়াও নাই ইয়াত মই। তথাপি কিমান ধুনীয়া হ'ব ধৰিছে এইবিলাক গছবিলাক লাহে লাহে। জাষ্ট বৰষুণৰ পানী পাই আছে। মই সেইটো কথা সকলো সময়তে কৈ আছোঁ, আপোনালোকে যিমান পাৰে বৰষুণ পোৱাকৈ ৰাখক, ধুনীয়া হ'ব। এয়া চাওক, ইয়াৰ মই কি ৰুইছোঁ সেয়াত এইটো চাওক। এইটো এটা সৰু জাষ্ট পুলি এটা। ইয়াত মই নাৰিকলৰ বাকলি দিছোঁ আৰু মছ দিয়া হৈছে। ইয়াত যিহেতু মই এইটো মাটিৰ হয়, সেইটো কাৰণে মই ইয়াত কোনো ইটা টুকুৰা বা একো দিয়া নাই, অকল নাৰিকল বাকলি আৰু মছ আছে জাষ্ট। আৰু কিছুমান মই এঙাৰো দিয়া আছে। এইটো বাকী এইটো মোৰ প্লাষ্টিক পটত আছে। প্লাষ্টিক পট হ'লেও মই ইয়াত ইটা টুকুৰা বা এঙাৰ দিয়া নাই, অকল নাৰিকলৰ বাকলি দিছোঁ, তেনেকৈ হৈ যায়। ইয়াত চাওক, ইয়াৰ আচল কাৰণ হৈছে বৰষুণৰ পানী পোৱাৰ কাৰণে ইমান ধুনীয়া হৈছে। লাহে লাহে ইয়াৰ কেকিজো ওলাব ধৰিছে, দুই এটাৰ। এইটো এটা কেকিজ ওলাইছে আৰু ওলাই আছে ক'ৰবাত। ইমান বেছি যত্ন ল'ব নালাগে, তেনেকৈ হৈ থাকে ধুনীয়াকৈ। খালি আপোনালোকে য'ত ৰুৱে তাৰ যাতে ড্ৰেইনেজ ছিষ্টেম ঠিক থাকে, পানী চানী ওলাই যায়। আৰু বিশেষকৈ পাৰিলে আপোনালোকে যদি অৰ্কিড বহুত কৰিছে, তেতিয়াহ'লে মোৰ নিচিনাকৈ এনেকৈ বাঁহৰ চাং বনাই ল'ব। ইমান খৰচ নাই বাঁহৰ চাং বনালে। মই ইয়াতো আছে আৰু এইবিলাক গোটেইখিনি মোৰ বাঁহৰ চাঙতে থৈ দিয়া আছে। এইবিলাক আপোনালোকে এনেকৈ বাঁহৰ চাঙে বনাই ল'ব। এইবিলাক মোৰ ডেণ্ড্ৰবিয়াম থাই ভেৰাইটি হয়। এইবিলাকো বহুত ধুনীয়া হ'ব ধৰিছে। চাওক, এইটো কলিও আহিছে। এয়া, গতিকে আপোনালোকেও সেনেকৈ কৰিব পাৰে। মই আৰু ইয়াত প্ৰত্যেকজোপা টাবতে প্ৰায় মই কিবাকিবি থৈ দিওঁ এইবিলাক। এইটো ডেণ্ড্ৰবিয়াম ফাৰ্মাৰী, এইটো মই ভাগ কৰিছিলোঁ, ভাগ কৰি এনেকৈ থৈ দিছোঁ। এতিয়া বেলেগত ৰুই দিম। এইটো ডেণ্ড্ৰবিয়াম যেনকেন ইয়াত লাগি গৈছে, ইয়াত থৈ দিছোঁ, তেনেকৈ লাগি দিছে। এতিয়া বেলেগত লগাই দিলে হৈ যাব ধুনীয়াকৈ। আৰু আছে কিবাকিবি ইয়াত বাল্বৰ ফালে মই থৈ দিছোঁ। এইটো আপোনালোকেও এনেকৈ থৈ দিব পাৰে। এয়া বিশেষকৈ এই ডেণ্ড্ৰবিয়াম যিমান ঠায়েই হওক বা যি হওক, আপোনালোকে বৰষুণ পোৱাকৈ ৰাখক। বাকী আৰু একো কৰিবলগীয়া একো নাই, খালি জাষ্ট আপুনি ধ্যান দিব যাতে কেতিয়াবা ফাংগাছ লাগে নেকি। যদি ফাংগাছ লাগে, আপোনালোকে ফাংগিচাইড স্প্ৰে কৰিব আৰু হৈ যাব। বাকী একো কৰিব নালাগে। এতিয়া ধৰক আপোনালোকৰ এই যদি ফাৰ্টিলাইজাৰ দিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে ৰ'দ দিব আৰু বৰষুণ কেইদিনমান নপৰিব, শুকাই যাব। তেতিয়াহে আপোনালোকে ইয়াত ফাংগিচাইড দিব, ফাৰ্টিলাইজাৰ দিব। যি ফাৰ্টিলাইজাৰ দিয়ে আপোনালোকে হয় ৰাতিপুৱা 6 বজাৰ আগত দিব, আৰু নহ'লে আবেলি 4 বজাৰ পিছত দিব। বিশেষকৈ ডেণ্ড্ৰবিয়াম আপোনালোকে আবেলি যদি দিয়ে, পাত চাতত তিয়াই দিলেও একো নহয়, এইটো ধুনীয়াকৈ হৈ থাকিব। গতিকে এইখিনি যদি ভিডিঅ'টো ভাল পায়, তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো দবাই দিব। আৰু যদি কিবা সুধিবলগীয়া থাকে, তেতিয়াহ'লে আপোনালোকে ইয়াত কমেণ্ট বক্সত কমেণ্ট কৰি জনাব।